ছয় জনগোষ্ঠীক জনজাতিকৰণত প্ৰতাৰণা কৰাত আটাচুৰ প্ৰতিমূৰ্তি দাহ। মৰাণত সদৌ টাই আহোম ছাত্ৰ সন্থাই জনজাতিকৰণৰ দাবীত আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণত প্ৰতাৰণা কৰাৰ বাবে আজি মৰাণ নগৰৰ মাজমজিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। আটাচুৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সম্পাদক দেৱজিৎ গগৈয়ে এই কাৰ্যসূচীত উপস্থিত থাকি বিগত প্ৰায় ৩২টা বছৰ টাই আহোম জনগোষ্ঠীক জনজাতিকৰণ কৰিবলৈ দাবী জনাই অহা সদৌ টাই আহোম ছাত্ৰ সন্থাই কেৱল মাত্ৰ চৰকাৰৰ পৰা প্ৰতাৰণা পাই আহিছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰে। কেৱল মাত্ৰ নিৰ্বাচনৰ আগত জনজাতিকৰণৰ টোপ দি শাসনৰ গাদী লৈ অহা বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক এইবাৰ ইয়াৰ প্ৰত্যাহ্বান জনাই নিৰ্বাচনত ইয়াৰ প্ৰত্যুত্তৰ দিব বুলি সকিয়নি প্ৰদান কৰে আটাচুৰ কেন্দ্ৰীয় সমিতিৰ সহকাৰী সম্পাদক দেৱজিৎ গগৈয়ে। আনহাতে যদি অনতিপলমে টাই আহোমকে ধৰি যি ছয়টা জনগোষ্ঠী জনজাতিৰ কাৰণে সংগ্ৰাম কৰি আছে সেই জনগোষ্ঠীকেইটাক বিজেপি চৰকাৰে জনজাতিকৰণৰ মান্যতা প্ৰদান নকৰে তেনেহ'লে অনাগত দিনত উত্তাল প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ব আৰু ইয়াৰ বাবে দায়ী বিজেপি চৰকাৰে হ'ব বুলি সাংবাদিকক জানিবলৈ দিয়ে আটাচুৰ নেতাই। যোৱাকালি কেন্দ্ৰীয় কেবিনেটত আমি জানিব পাৰিছোঁ যে পাঁচখন ৰাজ্যৰ অতি কমেও ১৫টা জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিছে বুলি আমি জানিব পাৰিছোঁ। কিন্তু অতি পৰিতাপৰ বিষয় ২০১৪ চনৰ লোকসভাৰ নিৰ্বাচনৰ পাক মুহূৰ্তত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মৰাণত আহি তেখেতে কৈ থৈ গৈছিলে যে বিজেপি চৰকাৰ যদি শাসনলৈ আহে ছয় জনগোষ্ঠী ছমাহৰ ভিতৰত জনজাতি মৰ্যাদা প্ৰদান কৰিম বুলি তেখেতলোকে প্ৰতিশ্ৰুতি দিছিলে। কিন্তু সেই প্ৰতিশ্ৰুতি আজি ৮টা বছৰ অতিক্ৰম কৰিলে কিন্তু আলোচনাৰ পিছত আলোচনা কৰি থকাহে আমি পৰিলক্ষিত হৈছে। কিন্তু অসমৰ যি ছয় জনগোষ্ঠী সেই ছয় জনগোষ্ঠী আচলতে যিখিনি প্ৰাপ্য অধিকাৰ সেই প্ৰাপ্য অধিকাৰ দিয়াৰ ক্ষেত্ৰত কিন্তু বিজেপি চৰকাৰ মিষ্টাচাৰ আচৰণ লৈ আহিছে। আৰু এটা অতি পৰিতাপৰ বিষয় যে অসমৰ যিজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সেই সময়ত কিন্তু এটা মন্ত্ৰী গোট গঠন কৰিছিলে ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিবৰ কাৰণে এটা মন্ত্ৰী গোট গঠন কৰিছিলে আৰু সেই মন্ত্ৰী গোটৰ প্ৰতিবেদন কিন্তু ইতিমধ্যে কিন্তু কেন্দ্ৰীয় চৰকাৰৰ হাতত নাই পোৱা বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে কৈছে। গতিকে এটা কথা স্পষ্ট হৈ পৰিছে যে অসমৰ যিজন মুখ্যমন্ত্ৰী সেই মুখ্যমন্ত্ৰীজনে আহোম জনগোষ্ঠীৰ লগতে ছয় জনগোষ্ঠী যিসকল আমাৰ লোক আছে সেই লোকসকলক তেখেতে ভাল নাপায় আৰু তেখেতলোকৰ যি দাবী সেই দাবীৰ প্ৰতি তেখেতলোকে কোনো ধৰণৰ সহমত আগবঢ়া নাই। গতিকে আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই আমি সকীয়াই দিব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীৰ লগতে টাই আহোমক যদি জনজাতি মৰ্যাদা যদি প্ৰদান নকৰে তেতিয়াহ'লে কিন্তু অনাগত যিবিলাক আমাৰ নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত কিন্তু আমি তেখেতলোকক উচিত প্ৰত্যুত্তৰ দিবলৈ কিন্তু আমি সাজু আছোঁ।